দেশজুড়ি জোকাৰি যোৱা পশ্চিমবংগৰ নিকৃষ্টকাণ্ডৰ পাছত অসমৰ নগাঁও বা ভিন্ন স্থানত মহিলা কিশোৰী নাবালিকাৰ শ্লীলতা হানিৰ জোৱাৰ উঠিছে। তেনে অনুৰূপ ঘটনা হোজাই বিদ্যানগৰত সংঘটিত হ'ল। উল্লেখযোগ্য যে বিশ্বজিৎ দাস নামৰ ঘৰুৱা শিক্ষকে টিউচন কৰাৰ চলেৰে অশ্লীল ভিডিঅ' প্ৰস্তুত কৰি ব্লেকমেইল কৰাৰ যি মানসিকতা গঢ় লৈ উঠিল তাৰ শিক্ষা শিক্ষকজনে ইতিমধ্যে পালে। কৰায়ত্ত কৰিছে আৰক্ষীয়ে দুখীক, কিন্তু তাতে শান্ত হোৱা নাই হোজাইবাসী ৰাইজ। জাতি বৰ্ণ নিৰ্বিশেষে হোজাই ৰাজপথত ওলাই আহিল ছাত্ৰ সমাজ, মহিলা, যুৱক, বৃদ্ধ। দোষীক দৃষ্টান্তমূলক শাস্তিৰ দাবীৰে স্মাৰক পত্ৰ জিলা আয়ুক্তগৰাকীক হোজাইবাসী ৰাইজৰ। ওলাই পেলাই যাতে আমি নিৰ্ভয়ভাৱে আহিব পাৰোঁ, ঘৰৰ পৰা যদি এইটো ফোন নাহে যে তই ভালে আছ নেকি, যদি সিমানখিনিতে আমি আছো তেনেহ'লে আমাৰ স্বাধীনতা ক'ত? আমি প্ৰকৃততে স্বাধীন জানো, এই স্বাধীন দেশত থাকিও আমি স্বাধীন নহওঁ। এগৰাকী নাৰী হিচাপে আমাক সেইখিনি স্বাধীনতাহে লাগে। আমি যাতে ক'বালৈ গ'লে মা দেউতাহঁতে যাতে নীৰৱ, মানে একো যাতে ভয় নাথাকে যে তাই গৈছে, তেওঁ ভালভাৱে গুচি আহিব আকৌ ঘৰলৈ, আমি সেইখিনি বিচাৰোঁ। আজি আমি ক'বালৈ পঢ়িব যাম বুলি ক'লে আমি পঢ়িব যাব নোৱাৰোঁ। ঘৰৰ পৰা সদায় আমাৰ প্ৰতিবদ্ধকতা থাকে, সদায় কয় যে বাহিৰলৈ যাব ছোৱালীজনী, কিবা হ'ব নেকি, সেই ভয়টো কিয়? ল'ৰা এজনতো সদায় বাহিৰলৈ গৈ পেলাই নিজৰ যি মন যায় তাকে কৰিব পাৰে। ছোৱালী হিচাপে আমাৰ সেই বেৰিয়াৰখিনি কিহৰ কাৰণে? সেইখিনি সেই পুৰুষ জাতিটোৱে, সেই এচাম পুৰুষ জাতিয়ে জানো আমাৰ কাৰণে বান্ধি দিয়া নাই। মই এইটো ক'ব বিচাৰোঁ, সেই পুৰুষ জাতিসকল কোন? আমাক সেই প্ৰতিবদ্ধকতাৰ মাজত জীয়াই থাকিবলৈ দিবৰ বাবে তেওঁলোক কোন হয়? আমাক ন্যায় লাগে। আজি আজি এজনী ছোৱালী হৈছে, দুজনী ছোৱালী হৈছে, তেনেকৈ আজি হয়তো আমি যদি তেওঁৰ বিৰুদ্ধে যদি আমি একো পদক্ষেপ নলওঁ, হয়তো ইয়াতকৈ বেছি বাঢ়ি যাব, আৰু তাৰ পাছত আমি মানৱ জাতি বুলি ক'ব কাৰণে আমাৰ লাজ লাগিব। গতিকে আমি এইটোৱে বিচাৰিছোঁ, এতিয়া যিমানখিনি হৈছে ইয়াতে যাতে সমাপ্ত হয় আৰু সেই প্ৰতিজন ৰেপিষ্টক যাতে ফাঁচি দিয়া হয়, এয়াই আমাৰ দাবী, এয়া আমাৰ অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ তৰফৰ পৰা আমাৰ অনুৰোধ। এই দাবী মানিবই লাগিব। ছোৱালী হৈ এই দেশখনত, এই আমাৰ নিজৰ জন্মগত ঠাইখনত আমি নিশ্চিন্তভাৱে ঘূৰি ফুৰিব নোৱাৰোঁ, ক'লৈকো নিশ্চিন্তভাৱে ওলাই আহিব নোৱাৰোঁ। ঘৰৰ পৰা ওলাওঁতেই, দুৱাৰমুখ পাওঁতেই আমি হাজাৰটা কথা চিন্তা কৰিব লাগে যে আমি বাহিৰলৈ যাম কেনেকৈ, আমি সুৰক্ষিত, কোনে আমাক সুৰক্ষা কৰিব? আমি এজন ল'ৰাৰ হেৰি কৰি আমাৰ নিজৰ দাদা থাকে, নিজৰ দেউতা, তেখেতৰ আমি হেৰি বিচাৰি আমি ইয়ালৈ আহোঁ। যদি ল'ৰাসকলে আমাক এনেকৈ কৰে বা কিবা কৰে, যিগৰাকী মাতৃৰ পৰা তেখেতে পৃথিৱী দেখিছে, ল'ৰাসকলে পৃথিৱী দেখিছে, সেইগৰাকী মাতৃ এগৰাকী নাৰী, নাৰী আপোনালোকে নাভাবিব যে অকল ছোৱালীক আপোনালোকে ৰেপ কৰিছে, মানে অসন্মানিত কৰিছে, একো কৰিছে, তেনেকুৱা নহয়। আপোনালোকৰ নিজৰ মা, মা এগৰাকী নাৰী, তেখেতকো আপোনালোকে অসন্মানিত কৰিছে। স্বয়ং দেৱী দুৰ্গা আছিলে, লক্ষ্মী আছে, সৰস্বতী আছে, সিহঁতক আপোনালোকে পূজা কৰি বাহিৰত এইবিলাক কাম আপোনালোকে কৰি আছে, কি সতত আপোনালোকে এইবোৰ কাম কৰে আমি বুজি নাপাওঁ। কিন্তু আমাক মুঠতে ন্যায় লাগে, আমি ক'তো সুৰক্ষিতভাৱে থাকিব নোৱাৰোঁ, চলিব নোৱাৰোঁ, বাহিৰত আহিলেও আমাৰ বহুত ভয়েৰে মানে এনেকৈ চলিব লাগে যে আমাৰ লগত কিবা এটা হ'ব। মুঠতে আপোনালোকে এই মানে আমি ষ্টেপটো লৈছোঁ যাতে আমি ন্যায় পাওঁ, আমাক জাষ্টিছ লাগে, এইখিনিয়ে ক'ব বিচাৰোঁ। আৰু আৰক্ষী থানা আমাৰ লগত হোজাই, আৰক্ষী থানা আমাৰ লগত আছে, আমি ইয়াক লৈ বহুতখিনি মানে সাহাৰ্য পাইছোঁ, তেখেতসকলক বহুত বহুত ধন্যবাদ। আৰু এই কাৰ্যসূচী আমাৰ এ বি পি তৰফৰ পৰা, অখিল ভাৰতীয় বিদ্যাৰ্থীৰ তৰফৰ পৰা এনেকৈ চলাই আহিছোঁ আমি পূৰ্বজন্মৰ পৰা, আৰু এতিয়াও চলাই যাম, ভৱিষ্যতলৈও চলি থাকিব। আমাক ন্যায় লাগিব, লাগিব, লাগিব। শাস্তি আচলতে চাওক আপোনালোকে, বহুত এনেকুৱা, এইটো নহয় যে এটা হৈছে, দুটা হৈছে, গোটেই পৃথিৱীখনত বা গোটেই দেশখনত মানে মিনিটে মিনিটে এনেকুৱা ঘটনা হৈ থাকে। এনেকুৱা কিছুমান আছে যে কিছুমানে গাৰ্জেণ্টে ভয় কৰি এই ঘটনাবিলাক আগত আনিব নিবিচাৰে, ছোৱালীৰ সন্মান যাব বা ছ'চাইটিত তেখেতসকলৰ সন্মান যাব, সেই ভাবি তেখেতসকলে কিছুমানে চুপচাপ থাকে। কিন্তু দোষীৰ ক্ষেত্ৰত মই ক'ব বিচাৰোঁ বা আমি সকলোৱে বিচাৰোঁ, দোষীক উচিত শাস্তি
দিয়ক আর একবারে যাতে তখেক মানে জিয়াই থাকার কোনো মূল্যই নাই তখেতর তখেতর কোনো হেরিয়ে নাই যে তখে জিয়াই থাকিব মুঠতে তেনেকা নহয় যে যাবজ্জীবন আপনাদের কারাদণ্ড দিব কারাদণ্ড নহয় তখেক একবারে এনকাউন্টার করক আমি গোটাই রাইজবাসী এয়াই বিচার ধন্যবাদ ফাঁসি দিয়া হোক উই ওয়ান জাস্টিস উই ওয়ান জাস্টিস ধন্যবাদ এই ক্ষেত্রে আমার এডমিনিস্ট্রেশনে পুরো সজাগ আছে ইতিমধ্যে আমার এডমিনিস্ট্রেশনের ফলেরপা স্টেপ লওয়া হয়েছে পক্স অ্যাক্ট লওয়া হয়েছে তাকে এড়ি দিয়া নহয় আর এই আমার মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ইতিমধ্যে এসেম্বলিত কি কৈছে আপনাদের শুনেছে কিন্তু বহুতে এই বিরোধিতা করে মানে এটা সকল দল সংগঠন সকল নির্বিশেষে সকলকে অনুরোধ করছো আমি এসেম্বলিরপা যা স্টেপ লোক এইবিলাক তখন এই ক্ষেত্রে আমি যা স্টেপ লোক তখেক সমর্থন করব লাগে যাতে আমার মহিলা সকল সুরক্ষিত থাকে এইখানে মোট কবল আছে আর এইখানে কথা তখেক মানে ধন্যবাদ জানাইছো আন্দোলনকারী সকলে তখন আন্দোলন উদ্র করে লৈছে এই কারণে উদ্র করে লৈছে কারণ আমি ইতিমধ্যে স্টেপ লৈছো আর আগন্তুক দিনত আইনগতভাবে যেখানে স্টেপ লব লাগে যেখানে কি করবেন সেইটা করা হবে।